আজি বিশ্ব যোগ দিবস আৰু এই বিশ্ব যোগ দিবসৰ পুৱাতেই পুৰণি গুদামৰ এগৰাকী কিশোৰীয়ে নিৰলে কৰিছে যোগৰ সাধনা। মই বৰ্তমান উপস্থিত আছোঁ এটা মহানীৰ শিৱ মন্দিৰত আৰু সামগ্ৰিক পৰিৱেশ মোৰ সৈতে উপস্থিত থকা কেমেৰা পাৰ্চন ধন্তীয়ে দেখা পোৱা গৈছে অংকিতা শইকীয়া, যিগৰাকী কিশোৰীয়ে বিগত সময়ত বহুকেইটা ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ খিতাপ যোগাসনৰ ক্ষেত্ৰত অৰ্জন কৰিবলৈ সক্ষম হৈছিলে। সেই অংকিতা শইকীয়াই পুৱাতেই আজি এই বিশেষ দিনটো এনেধৰণে উদযাপন কৰিছে। দেখা পোৱা গৈছে এখন এটা মন্দিৰৰ প্ৰাংগণত এনেধৰণে নিৰলে যোগৰ সাধনা কৰিছে। আমি সামগ্ৰিক কথাখিনি অংকিতাৰ পৰা সুধিম, কিন্তু তাৰ পূৰ্বে আমাৰ লগত আছে পিতৃ মাতৃ, আমি তেখেতসকলৰ পৰা সুধিব বিচাৰিছোঁ আজি বিশেষ দিনটো অংকিতাই ব্যতিক্ৰমী ধৰণে পালন কৰিছে, কেতিয়াৰ পৰা এনেধৰণে পালন কৰি আহিছে? তাই ছবছৰ বয়সৰ পৰাই এনেধৰণে পালন কৰি আহিছে, মানে ছবছৰ বয়সৰ পৰা যোগাসী হয় হয় হয়। কিন্তু আজি বিশেষ দিনটো ব্যতিক্ৰমী ধৰণে পালন কৰিছে, কেনেকৈ আহিলে? যিহেতু আজি আন্তৰ্জাতিক যোগ দিৱস, গতিকে তাই নিজাকৈ এই প্ৰচেষ্টাত আগবাঢ়ি গৈছে আৰু সেইটোৱে। যোৱাটো সময়ত ক'ভিড পৰিস্থিতি আছিলে, সমূহীয়াভাৱে যোগৰ অভ্যাস কৰিব পৰা নাছিলে, অনুশীলন কৰিব পৰা নাছিলে, যোৱাটো কেইবছৰ কেনেকৈ কৰিছিলে? যোৱা বছৰ ক'ভিড প্ৰট'কল মানি পেলাই এজোপা বটবৃক্ষৰ তলত তাই যোগাসন কৰিছিলে। হয় হয়। কেনেকুৱা ধৰণৰ লাগে এগৰাকী আপোনাৰ জীয়ৰী যোগাসনত ইমান ধুনীয়াকৈ পাৰদৰ্শিতা অৰ্জন কৰিছে, পিতৃ মাতৃ হিচাপে আপোনালোকৰ কেনেকুৱা লাগে? মই এজন পিতৃ হিচাপে নিজকে সফল বুলি ভাবোঁ, কাৰণ মোৰ ছোৱালী এই যোগাসনটো আগবঢ়াই লৈ যোৱাত সকলোকে সহায় কৰিছে, লগে লগে তাইৰ শাৰীৰিক, মানসিক আৰু আধ্যাত্মিক উৎকৰ্ষ সাধন হৈছে। নিশ্চয়কৈ এগৰাকী আছিলে পিতৃ, লগতে আছে মাতৃ। আমি অংকিতা শইকীয়াৰ কথা শুনিম, কিন্তু তাৰ আগতে মাতৃগৰাকীৰ ওচৰলৈ আহিব বিচাৰিছোঁ। আজি এটা বিশেষ দিন আপোনাৰ জীয়ৰীয়ে বৰ সুন্দৰকৈ উপভোগ কৰিছে, উদযাপন কৰিছে, পালন কৰিছে, মাতৃ হিচাপে কি ক'ব, কেনেধৰণে এই গোটেই প্ৰক্ৰিয়াটো সৰুৰ পৰা আৰম্ভ হৈছিলে, কেনেকৈ ধৰণে আপোনালোকে ছাপৰ্ট কৰিছিলে তাইক? তাই ছবছৰ বয়সৰ পৰা যেতিয়া বিদ্যা নিকেতনত প্ৰথমমান শ্ৰেণীত আছিলে, তেতিয়াৰ পৰা বিদ্যা নিকেতনৰ শিক্ষয়িত্ৰীয়ে তাইক প্ৰথম আগবঢ়াই লৈ গৈছিলে। তাৰপিছৰ পৰা আমিও লগতে সহযোগ কৰিলোঁ, বিভিন্ন অনুষ্ঠানত তাই অংশগ্ৰহণ কৰিলে, খেলত ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় পৰ্যায়তো খেলিবলৈ পাইছে, তাই খিতাপ অৰ্জন কৰিছে, তেনেদৰে আগবাঢ়ি গৈ আছে। সদায় তাই ব্যায়াম কৰে ঘৰত, ভৱিষ্যতৰ দিনতো আগবাঢ়ি যাবৰ কাৰণে আপোনালোকে সদায় পৰামৰ্শ সুপৰামৰ্শ দিব? হয় হয় হয়। তাই কাৰণ ব্যায়ামৰ দ্বাৰা তাই শাৰীৰিকভাৱে বহুতখিনি তাই আগবঢ়া হৈ থাকে, তাই কোনো ধৰণৰ সমস্যাৰ সন্মুখীন হ'ব লগা হোৱা নাই, গতিকে সেইটো আমি সদায় আগবঢ়াই নিবলৈ ভাবোঁ। নিশ্চয়কৈ এইবাৰ আমি আহিছোঁ অংকিতা শইকীয়াৰ ওচৰলৈ, যিগৰাকী এতিয়াও যোগত ব্যস্ত। আমি অকণমান সময় তোমাৰ পৰা বিচাৰিছোঁ। প্ৰথমতে আজি বিশ্ব যোগ দিৱসৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। হয়, মই গোটেই অসমবাসী ৰাইজকো বিশ্ব যোগ দিৱসৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। যোৱাবাৰো তুমি নিৰলে কৰিছিলা পথাৰৰ মাজত ক'ভিড প্ৰট'কল মানি, এইবাৰো তুমি নিৰলে কৰিছা, কি ক'বা, কেনেকুৱা লাগে কৰি? নিৰলে যোগাসন কৰি মনত মানে শান্তি লাগে, সেইবাবে মই নিৰলে কৰি ভাল পাওঁ। আমি ইতিমধ্যে কৈছোঁ যে তুমি কেইবাটাও ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত যোগৰ খিতাপ গ্ৰহণ কঢ়িয়াই আনিবলৈ সক্ষম হৈছা, এই খিতাপকেইটা কেনেকুৱা ধৰণৰ আছিলে, থুলমূলকৈ যদি অকণমান কোৱা? মই নেশ্যনেল পাইছোঁ ছবাৰ আৰু ইণ্টাৰনেশ্যনেল এবাৰ পাইছোঁ আৰু য়োগা অলিম্পিয়াড এবাৰ। এতিয়া বিশেষ প্ৰস্তুতি কৰিছানে, কিবা আগন্তুক কিবা ইভেণ্ট আছে নেকি যাৰ কাৰণে তুমি প্ৰস্তুতি কৰিছা? আগন্তুক ইভেণ্ট মই নৰ্থ ইষ্ট কম্পিটিশ্যন কৰিম আৰু তাৰপিছত ৱৰ্ল্ড কাপ আছে। আজি যিহেতু বিশ্ব যোগ দিৱস, গতিকে তোমাৰ পৰা জানিব বিচাৰিছোঁ নৱপ্ৰজন্মৰ ল'ৰা ছোৱালীয়ে যোগ শিকাটো কিমান দৰকাৰী? নৱপ্ৰজন্মৰ ল'ৰা ছোৱালীৰ কাৰণে যোগটো বহুত দৰকাৰী, নিজৰ স্বাস্থ্যৰ বাবেও, মনৰ বাবেও, মনৰ শান্তিৰ বাবেও যোগ কৰিব লাগে। আজি বিভিন্ন অঞ্চলত যোগৰ প্ৰশিক্ষণ বা অনুশীলন আছে, তুমিও চাগে নিশ্চয় তালৈ ওলাই যাবা, তাৰ পূৰ্বে তুমি পুৱাৰ ভাগতে এয়া কৰিছা নিশ্চয়। আচলতে বহুতে নাজানে যে যোগ কোনটো সময়ত কৰিব লাগে, কিবা সময় আছে নেকি যোগ কৰাৰ? যোগ সদায় ৰাতিপুৱা কৰিব লাগে আৰু সন্ধিয়া কৰিব লাগে, ভাত খাই উঠি যোগাসন কৰিব নালাগে, তাৰ আগতেই কৰিব লাগে। হয়, নিশ্চয়কৈ যথেষ্ট গুৰুত্বপূৰ্ণ কথা, আকৌ তোমাক যোগ কৰিবলৈ অনুৰোধ জনাইছোঁ। আৰু এনেধৰণে দেখা পোৱা গৈছে যে আজি বিশেষ দিনটো ব্যতিক্ৰমী ৰূপত এইগৰাকী কিশোৰীয়ে পালন কৰা পৰিলক্ষিত হৈছে। এটা মন্দিৰৰ সন্মুখভাগত এনেধৰণে নিৰলে যোগত যোগৰ সাধনা কৰিছে। আজি যিহেতু বিশ্ব যোগ দিৱস আৰু এই যোগ দিৱস দিনটো এনেধৰণে এতিয়া বিশ্বৰ বিভিন্ন প্ৰান্তত উদযাপন কৰা পৰিলক্ষিত হৈছে, ব্যতিক্ৰম নহয় নগাঁও জিলাৰ পুৰণি গুদামো।